কালিমি ৰান্ধনীশাল চেনেলটোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি হৈছে 5 জানুৱাৰী আৰু সকলোকে নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি আমি যাবলৈ ওলাইছোঁ মন্দিৰলৈ, যিহেতু আজি বছৰটোৰ প্ৰথম দিন সেইকাৰণে। আৰু আমি গৈ আছোঁ আজি লংকেশ্বৰত অৱস্থিত গণেশ মন্দিৰলৈ। মোৰ লগত গৈ আছে এয়া পিহি আছে নমন ঔটো, আৰু এইপিনে আছে এওঁ গাড়ী চলাই আছে। এনে চাই থাকিব, আজি দিনটো ইটো সিটো দেখুৱাবলৈ চেষ্টা কৰিম। এনে চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু শেষত জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই কেনেকুৱা পালে। এনে বলক আৰু মন্দির আহি পালো। এতিয়া 12 বাজিয়ে গল, তথাপিও দেখিছেনে ইমান ভিড় হৈ আছে। এতিয়া চাকি ধূপ জ্বলাই দিওঁ। এতিয়া বাবা চৰণত সেৱা জনাই লওঁ। Thank you.
নমনে খুব ইচ্ছা করে আছে, সেই কারণে কেটামান স্টেপ উঠি আহিল। ফটো দুখন ইমানে ধুনিয়া লাগিছে। জাস্ট আহি পালো আৰু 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 এইখন ফটোখন মাৰ কাৰণে আনিছোঁ মন্দিৰত দিব নতুন বছৰৰ কাৰণে। মোৰ নিজৰ মাক দিলোঁ আৰু আৰু শাহুমাকো দিওঁ এখন চাই থাকিব। আৰু নমন আহি একদম কান্দি আছে, একদম নমন এইপিনে আহা, নমন আহি কান্দি আছে ন, কিয় কান্দিছা, কিয় কান্দিছা, কিয় এয়া। আমি দুয়ো এতিয়া ভাত খাবলৈ লৈছোঁ। আমি এতিয়া এম্বাজাৰলৈ আহিলোঁ, মই গৌৰী ভণ্টি মা এওঁ নিশিতা নমন তেনেকৈ। মোৰ কিনিবলৈ একো নাই কিন্তু ভণ্টিয়ে কিছু বজাৰ কৰিব সেইকাৰণে আহিলোঁ আৰু। উইণ্টাৰৰ কালেকশ্যন বজাৰখন নমনৰ খুবেই প্ৰিয়। ইয়াত সোমোৱাৰ পিছতেই গোটেই বজাৰখনে তাৰ হৈ পৰে, সি চাৰিওফালে ঘূৰি ফুৰে আৰু তাৰ পিছে পিছে আমিও ঘূৰিব লগা হয়। সৰু ডাঙৰ সকলোৰে লগত নমন সহজে ফ্ৰী হৈ পৰে। সঁচাকৈ এম্বজাৰখন নমনে বৰ ভাল পায়, তাৰ কাৰণে আমি বাৰে বাৰে আহিব লগা হয়।